হ'ব দেশৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি দলিত ৰাষ্ট্ৰপতিৰ পাছত এইবাৰ দেখে লাভ কৰিব নেকি জনজাতীয় ৰাষ্ট্ৰপতি জনজাতীয় প্ৰাৰ্থীৰ পোষকতা শাসক পক্ষৰ বিপৰীতে বিৰোধীৰ প্ৰাৰ্থী ৰূপে চৰ্চাত শৰদ পাৱাৰ বিজেপিৰ পাছত এইবাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনক লৈ তৎপৰ কংগ্ৰেছ পলমকৈ হলেও আসন্ন ৰাষ্ট্ৰপতি নিৰ্বাচনত এজন সৰ্বসন্মত বিৰোধীৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰিবলৈ তৎপৰ হৈছে কংগ্ৰেছ এই লক্ষ্যৰে বিজেপি বিৰোধী দলৰ সৈতে কথা বতৰা আৰম্ভ কৰি দিছে কংগ্ৰেছে ৰাষ্ট্ৰপতি নিৰ্বাচনত বিজেপিক প্ৰত্যাহ্বান জনাবলৈ অকল ৰাষ্ট্ৰ দলৰ সৈতে নহয় কংগ্ৰেছে কথা পাতিছে আঞ্চলিক দলৰ সৈতেও সৰু বৰ সকলো আঞ্চলিক দলক লগত লৈ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বৈতৰণি পাৰ হোৱাৰ পৰিকল্পনা কৰিছে কংগ্ৰেছে অসমৰ AIUDF ৰাইজৰ দলৰ সৈতে কথা পাতিব কংগ্ৰেছে উমৈহৰীয়া বিৰোধী প্ৰাৰ্থীৰ স্বাৰ্থত ত্যাগ কৰিবলৈ প্ৰস্তুত কংগ্ৰেছ কংগ্ৰেছ বাহিৰৰ কোনো তাৰ ক্ষেত্ৰত ঐক্যমত গঢ়ি দিলে তাতো আপত্তি নকৰে কংগ্ৰেছে বিৰোধী দলসমূহক এই কথা জনাই দিছে ছোনিয়া গান্ধী আৰু ৰাহুল গান্ধীয়ে পূৰ্বে তৃণমূল কংগ্ৰেছে কংগ্ৰেছৰ বাহিৰৰ নেতাক ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থিত্ব দিয়াৰ পোষকতা কৰিছিল উল্লেখ্য যে 24 জুলাইৰ ভিতৰত হ'ব ৰাষ্ট্ৰপতি নিৰ্বাচন ইতিমধ্যে শিৱসেনাই NCP নেতা শৰদ পাৱাৰৰ নাম প্ৰস্তাৱ কৰিছে শৰদ পাৱাৰৰ নামত আপত্তি কৰা নাই TMCU এতিয়া বল পাৱাৰৰ কোৰ্টত প্ৰশ্ন উঠিছে পাৱাৰে নিজে প্ৰাৰ্থী হ'বলৈ সন্মত হ'ব নে নহ'ব ৰাষ্ট্ৰপতি নিৰ্বাচনত লোকসভা ৰাজ্যসভাৰ সাংসদ সকলো ৰাজ্যৰ বিধায়কে ভোটাধিকাৰ সাব্যস্ত কৰে লোকসভা ৰাজ্যসভাৰ সাংসদৰ সংখ্যা বিজেপিৰে অধিক উত্তৰ প্ৰদেশ উত্তৰাখণ্ড গোৱা মণিপুৰত বিজেপি আকৌ ক্ষমতালৈ অহাত ৰাষ্ট্ৰপতিৰ নিৰ্বাচনৰ সমীকৰণ বিজেপিৰ পক্ষত কংগ্ৰেছ বিৰোধীৰ প্ৰাৰ্থীৰ বিজয় অসম্ভৱ কেৱল আঞ্চলিক দলেহে এই সমীকৰণ উলট পালট কৰি দিব পাৰে সেয়েহে এতিয়া কংগ্ৰেছে উৰিষ্যাৰ বিজু জনতা দল অন্ধ্ৰপ্ৰদেশৰ YSR কংগ্ৰেছ তেলেংগানা ৰাষ্ট্ৰ সমিতিৰ দৰে আঞ্চলিক দলৰ কাষ চাপিছে সমান্তৰালভাৱে এই দলসমূহৰ সৈতে সঘন বৈঠকত মিলিত হৈছে প্ৰধানমন্ত্ৰী মোদীও কিন্তু মোদীৰ বাবে মূৰৰ কামোৰণি নীতিশ কুমাৰ NDAৰ অংশীদাৰ হ'লেও নীতিশ কুমাৰৰ সৈতে দূৰত্ব বাঢ়িছে মোদী আৰু অমিত শ্বাহৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত বিজেপি প্ৰাৰ্থী নীতিশ কুমাৰে সমৰ্থন নকৰিলে সমীকৰণ সলনি হ'ব এই আশংকা কৰিছে বিজেপিয়ে ইতিমধ্যে বিজেপি নেতা ধৰ্মেন্দ্ৰ প্ৰধানে নীতিশ কুমাৰক বিহাৰত সাক্ষাতো কৰিছে পূৰ্বেও প্ৰতিদ্বন্দ্বী জোট প্ৰাৰ্থীকে ভোট দিছিল কুমাৰে 2012 প্ৰণৱ মুখাৰ্জীক দিছিল সমৰ্থন কিন্তু NDA অংশীদাৰ আছিল 2017 ভোট দিছিল বিজেপি প্ৰাৰ্থী ৰামনাথ কোবিন্দক কিন্তু অংশীদাৰ আছিল RJD আৰু কংগ্ৰেছৰ লক্ষণীয়ভাৱে NDAৰ ৰাষ্ট্ৰপতিৰ প্ৰাৰ্থিত্ব লাভৰ চৰ্চাত আছে নীতিশ কুমাৰো কেইবাজনো জনজাতীয় বিজেপি নেতাৰ উপৰি চৰ্চাত উপ ৰাষ্ট্ৰপতি ভেংকায়া নাইডু প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙো সকলোকে আচৰিত কৰি চৰ্চিত হৈছে ৰাষ্ট্ৰপতিৰ দৌৰত মহাকাশ বিজ্ঞানী K শিৱানৰ নামো উচ্চাৰিত হৈছে ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বাবে নেশ্যনেল ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ